তোমাক মই এটা প্ৰশ্ন সুধিম বাঘৰ নেঙুৱাই দি বোলে মই বহুত দিন আগতে কৈছিলো বাঘৰ নেঙুৱাই দি কাণ খোজা বুলি বাৰু এইটো গেল ৰণ তুমি বাঘৰ চানা নে হাতীৰ চানা নে কুকুৰৰ চানা কুকুৰে জন্ম দিছিলো মই তাৰমানে কুকুৰ ৰনে কি কৰি দিলা ভাই মোক কুকুৰ বনাই দিলা ধেত অ দাদা ফুলৰ দাম কিমান হা ফুলৰ এয়া ফুল ললো আমি এতিয়া ও কিনলিহে নেকি ও কিনছা ও ললি এ নাৰ্চাৰীৰ পৰা আমি ফুল ললো লৈ উঠি পেলাই মন্দিৰত ৰম নেকি মন্দিৰটো অলপ ধুনীয়া সুগন্ধি লৈ থাকিব লাগিব আৰু নাহৰৰ বহুত ভাল পদক্ষেপ এটা লৈছে আমাৰ মন্দিৰটোত আমি লগ হৈ ভায়ে বুলি নহয় আমি লগ হৈ পেলাই কি সহায় কৰিম এতিয়া তাতে মন্দিৰত ৰুম আমি আৰু বহাগৰ দিন আহিল যিহেতু মানে জুবিন দাক লাগি মনত পৰিবয়ে সেইকাৰণে নাহৰৰ পুলি এটা লৈছোঁ এই মন্দিৰটো বহুতে দেখছি মোৰ মোবাইলত লুকুই এইটো মন্দিৰ বহুত দূৰত বুলি ভাবি আছিলি নে দূৰত বুলি ভাবিছিলো ৰাস্তাৰ কাষতে এই আমাৰ ঘৰৰ ওচৰতে এইখিনিতে আমাৰ ঘৰ এইফালেদি সোমাই যাব লাগে কি কো নুমি দি গোটেইখিনি চালি এবাৰ ফ্লাৱাৰ পুৰা গোন্ধাই থাকিব মজা লাগব মন্দিৰত ভাল লাগে মানে চবৰ ঘৰতে থাকিব লাগে বাৰু বিশেষকৈ সনাতনী মানুহবিলাকৰ ঘৰত বোলা আগতে খুব ফুলৰ গছ আছিল আজিকালি আমাৰ সনাতনী মানুহবিলাকৰ ঘৰ দুৱাৰমুখত ফুলৰ গছ নাথাকে ৰুবা পাৰিলে বোলে ভাল কি কৰি যদি সদায় এনেকৈ কষ্ট কৰিলি হয় ভাই হে নহয় সদায় যদি অলপ চাফা কৰিলি হয় মন্দিৰটো তো ঘৰ দুৱাৰমুখতে ধুনীয়াকৈ আম লাগি আছে কিন্তু কথাটো হ'ল আমবিলাক কমছি নে এইবাৰ নাই আম চাম নাই বহাগত 10 তাৰিখে দেউলু আহিল নহয় মামু ভাই দে ফটাফট ৰো এই চিপৰং মাৰা এওঁ গভাৰমেণ্ট নহয় গভাৰমেণ্ট এইটো এটা গভাৰমেণ্ট বৰ ধুনীয়া গোন্ধাই থাকিব আৰু মন্দিৰটো পানী লাগব দেই পুতি এটা পুতি চিধা কৰি দিব লাগিব মজা হ'ল দেই কিন্তু নতুন বছৰ বুলি আমাৰ বৃক্ষৰোপণটো নে নেক্সট কিবা বেলেগত পৰিকল্পনা লওঁ ল'ব লাগিব ৰুইয়ে থাকো আৰু গাছকে টেপৰ পানী দিওঁতে তই এইটো খুলি এয়া টেপৰ পানী আছে ইয়াত দিওঁতে কি মৰি যায় নেকি হাৰা ভাঙো নেকি তোৰ টাইম পোৱা কেইটা দিন দিবি এয়া ফুল চিয়ে বাবাৰ জাগাত বাবাৰ গাছো আছে হে ভাই বাবাই নিজে ৰুইছি আমি ৰুব লগা হোৱাই নাই চাবি দিলে সি খুব ভাল পাব এই গাড়ীৰ 4 চকীয়াখনকে লৈ যা চাৰ্জাৰ নাই মোৰ মোবাইলত চাৰ্জ নাই জানা ফেটেঙা জুৰি থকা দেখো দিকু ডাঙৰে কথা ক'লে শুনব লাগে এতিয়া চাফাই অভিযানো হ'ল আৰু এয়া আমাৰ বৃক্ষৰোপণো হ'ল যাই থাকো এতিয়া চব ঘৰা ঘৰি বাই এখানে দাদা এটা গাড়ী লৈ আহিছো মই এইয়া গোটেই ছাগলীয়ে চোতালত বাইক আছে মই এতিয়া আকৌ এঠাইত যাম